Hello guys, Assalamualaikum. Welcome back to my channel Kakoli Designer. আৰু আজিৰ ভিডিঅ'ত মই আপোনাক দেখুৱাম যে ৰেডিমেড আমাৰ চুৰিদাৰৰ পিচবিলাকত যে কাপোৰ বহুত কম থাকে সৰু স্লিপছৰ কাৰণে কাপোৰ দিয়া থাকে হেতু কাপোৰতে যদি আমাৰ কাস্টমাৰে সৰু স্লিপছ নিবিচাৰে যদি ডাঙৰ স্লিপছ বনাব কয় আৰু বনাব খোজে ডাঙৰ স্লিপছ তেতিয়া হলে আমি হেতু প্ৰবলেম কেনেকৈ সলভ কৰিব পাৰিম মই আপোনাক সুটটো কাটি দেখুৱাই দিছো সুটৰ মেজাৰমেন্ট দিয়া নাই কাৰণ ডাঙৰ হ'ব ভিডিওটো সেই কাৰণে আৰু চাওক আপুনি সুটটো কাটাৰ পিছত মোৰ এইখিনি কাপোৰে ওলাল আৰু এইখিনি কাপোৰ প্ৰথমতে মই 4 ফোল্ডত ফোল্ড কৰিছো আৰু 4 ফোল্ডত ফোল্ড কৰি দিছো এতিয়া আপুনি চাব ইমান ডাঙৰ কাপোৰ ওলোৱা নাই মোৰ তো এইখিনিতে তো মই ডাঙৰ স্লিভছ বনাব নোৱাৰো আৰু এতিয়া মই আপোনাক দেখুৱাম স্লিভছটো কাটি দেখুৱাম আৰু অলপ হলেও ডাঙৰকৈ কেনেকৈ বনাব পাৰিম হেতু মই আপোনাক দেখুৱাই দিম প্ৰথমতে মই নৰমাল স্লিভছ যেনেকৈ কাটিং কৰে মাৰ্কিং কৰি তেনেকৈ কাটিং কৰি লম আৰু আপুনি যদি ভিডিওটো চাই ভাল লাগে তেনে হলে লাইক আৰু শেয়াৰ এটা কৰি দিব আৰু লগতে চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ফেসবুকত চাই থাকিলে ফেসবুক পেজটো লাইক কৰি দিব প্লিজ আৰু চাওক আমাৰ স্লিভছটো মই কাটিং কৰা শেষ হ'ল প্ৰায় আৰু কাটিং কৰাৰ পিছত এই যেটো আমাৰ ফিটিংৰ সিলাইটো যত আহিব সেইখিনিত এটা সৰু কাট লগাব লাগে আৰু সেন্টাৰত এটা কাট লগাই দিম আৰু মই তালপাটটো কাটিং কৰি লম এতিয়া চাওক আৰু অলপ আৰু এটা সৰু টুকুৰা আমাৰ কাপোৰৰ পাইছো মই সেইখিনি টুকুৰাকো মই ইয়াতে ব্যৱহাৰ কৰিম স্লিভছত অলপ জয়েন্ট লগাই অলপ ডাঙৰ কৰিব চেষ্টা কৰিম আৰু জয়েন্টটো আমি কেনেকৈ ঢাকিব মানে জয়েন্টটো আমি বুজা নপোৱাকে অলপ ডিজাইন কেনেকৈ বনাম এইখিনি আপুনি ভালকে চাই থাকিব আপুনি তেতিয়া হলে বুজিব পাৰিব যে জয়েন্ট বিলাকত আমি কেনেকুৱা ধৰণৰ অলপ ডিজাইন কৰি আমি লং স্লিভছ বনাব পাৰিম লং বুলি ক'ব নোৱাৰো এটো 3/4 স্লিভছ হ'ব বাট কাস্টমাৰৰ অলপ হলেও পছন্দ আহিব কাৰণ তেওঁ অলপ ডাঙৰ স্লিভছ বিচাৰে আৰু চাওক মই এই জয়েন্ট খিনিত মই যেটো টুকুৰা ওলাইছে সেইখিনিত মই ট্ৰায়াঙ্গল শেপৰ এটো সামোসা লেস বুলি কয় এটো মই লগাই দিছো প্ৰথমতে লেসটো লগাম আৰু লেসটো মই আন্ডাৰগ্ৰাউন্ড ইনভিজিবল হিচাপত লগাম কেনেকৈ লগাম আপুনি চাই থাকিব আপুনি চাই থাকিলে বুজিব পাৰিব আৰু এনেকৈ লগালে ফিনিশিংত আমাৰ লাগিব লেসটো আৰু দেখিবলৈ ভাল লাগিব আমাৰ জয়েন্টটো ভালকে বুজিব নোৱাৰিম যে জয়েন্ট কৰিছে আমাৰ চুৰিদাৰ আমাৰ স্লিভছটো জয়েন্ট বুলি আহিছে সেইখিনিও বুজা নাযাব ভাল লাগিব চাওক মোৰ লেসটো লগোৱা হৈ যোৱাৰ পিছত মই স্লিভছৰ ওপৰত ৰাখি এনেকৈ সিলাইটো লগাই দি আছো এতিয়া এইটো লগোৱা হৈ গল আৰু এতিয়া আমি লেসটো যে লগাইছো সেইখিনি জয়েন্টখিনি ইফালে তলৰ ফালে এনেকৈ ৰাখি আৰু এটা সিলাই ইয়াতে কৰি দিম তো সিলাই যিফালে আপুনি যদি তলৰ ফালে এটো সিলাই কৰি দিয়ে চপ সিলাইটো তেতিয়া হলে আমাৰ লেসটো ওপৰৰ ফালে দেখা যাব আৰু যদি ওপৰৰ ফালে দিয়ে তেতিয়া হলে আমাৰ লেসটো তল ফালে আহিব তো মই ওপৰৰ ফালে দিছো লেসটো সেই কাৰণে মই তল ফালে সিলাইটো লগাই দিছো আৰু এনেকুৱা পেন্টৰ আমাৰ যেটো সালোৱাৰৰ কাপোৰখিনি আছে সেইখিনি সেই কাপোৰখিনিৰে মই ডিজাইন কৰিম আৰু বটন স্লিভছৰ বটনটো এনেকৈ মই ট্ৰায়াঙ্গল শেপৰ ডিজাইন বনাইছো আৰু এইবিলাক মই তলত লগাই দিম এইবিলাক মই স্লিভছৰ তলত লগাই দিম এটাকে ডিজাইন লগাই দিছো এটাৰ অলপ নিচত আৰু এটা ডিজাইন লগাই দিছো এনেকৈ গোটেইখিনিতে মই ডিজাইন বিলাক লগাই দিম এটো মই সালোৱাৰৰ কাপোৰৰ পৰা বনাইছো এটো দেখিবলৈ ভাল লাগিব কাৰণ সালোৱাৰটো একেলগে পিন্ধিব সালোৱাৰ আৰু কুৰ্তিটো এনেকুৱা ধৰণৰ আইডিয়া
আপুনি ভিডিঅ'বিলাক মোৰ চাই থাকিলে এনেকুৱা ধৰণৰ আপুনিও বনাব পাৰিব। গোটেইখিনিতে মিলাই মই এনেকৈ চিলাইটো লগাই দিম। আৰু এতিয়া চিলাইটো হোৱাৰ পিছত মই এইটোক অলপ এই জইণ্টখিনি মই নিচৰ ফালে পিছফালে ৰং চাইডত এনেকৈ আৰু এটা চফ চিলাই লগাই দিম। তো এতিয়া চাওক ফ্ৰেণ্ড, মই অলপ কাপোৰতে এটা ডিজাইনো হৈ গৈছে। মোৰ স্লিপছটো ভালেই লাগি আছে আৰু অলপ হ'লেও ডাঙৰ হৈ গৈছে। এতিয়া মোৰ এইটো 3/4 স্লিপছ হৈ যাব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে